welcome back to my channel. Friends, I'm Aji. For the become the bee barber, I'm going to advertise the take. Do it can say na it do hot set of kiasse, or it do like a behind the kiasse, it do way at Nahano de Aji ekta twida saman laka, kotha korobole aishe. Ekta saman abnan diki takibo, born with that. এটো খাইছে কইলে বেশি এনার্জি হয় আর এটো বাচ্চাখান কারণে হাইট কারণে বেশি ভাল আছে আর এটো হেলদি ড্রিঙ্ক আছে ওই না আমি খান অ্যাডভার্টাইজ খান দে দেখি থাকে তো আসলে এটো কি আছে কইছে কইলে তো এটো তো ইকো হেলথ ড্রিঙ্ক নহয় কই কিনা গভর্নমেন্ট ব্রা ইডিয়া ই কমার্স লাগা প্ল্যাটফর্ম খান ব্রা এটো লাগা তো হাতাপি কই না তাহান দে এটো বি ইস্যু করেছে কইছে তো এইটো লাগাতে একো ইম্পৰ্টেঞ্চ এনেকুৱা লগা একো নাই একো এনাৰ্জি নাই এইটোতো খালী চিনিহে আছে কৈছে দেই এইটো কাৰণে আপোনাৰ বাচ্চাখানকে খিলাই আছে কৈছে কলেতো এইটো খান বি টটেলি বন্ধ কৰি দিবি আৰু ছেকেণ্ডলি কি আছে কৈছে কলেতো নম্বৰ টু কি আছে কৈছে কলেতো আমি খান ছিক্স মান্থছ লগা বাচ্চা হৈছে কৈছে কলেতো তাই ভাত খাবলৈ ষ্টাৰ্ট হৈছে কলেতো আমি খান কি খিলাই এইটো লগা চেলেক দিবি কি আছে কৈছে কলেতো এইটো বি বেশি বেশি জিনি লগা না চুগাৰ লগা লেভেল হাই কণ্টেণ্ট আছে কৈ আছে দেই তো এইটো বি বাচ্চাখান কাৰণে বেছি বিয়া বেমাৰ এটা আনি দি আছে কৈ আছে আৰু টাইম দিয়ে চব লগা ভিটামিনছটো তাহানকে খিলাব নাপাৰে এইটোৰ পৰা ৰেডিমেড এটা খিলাই কিনা তাহানকে হেলডি বনাব হয় না আমি খান আশা কৰোঁ হ'লে বি এইটোৰ পৰা বেমাৰ লগা সামানহি আমি খান কিনে কিনে খেলাই আছে কৈ না আমি খান এতিয়া প্ৰুফ পাইছে কেলে চিনিটো চব কাৰণে বেছি ডেঞ্জাৰাছ এটা চাইন আছে কৈছে কৈলেতো আমি খান লগা ইণ্ডিয়াতে হাইয়েষ্ট পেচেণ্টটো হ'লে চিনি লগা আছে কৈ আছে দেই তো চুগাৰ ডায়েবেটিছ ইজ দ্য হাইয়েষ্ট পেচেণ্ট ইন ইণ্ডিয়া এনেকুৱা কৈ আছে আৰু আমি খান এনেকুৱা ভাৱনা কৰে ডাঙৰ হোৱা বেছি দেহি এইটো খান চব বেমাৰটো ওলাই হৈ কিনা ভাৱনা কৰে হ'লে বি নাগপুৰ পৰা এটা চিটি হস্পিটেলৰ পৰা এটা এনেকুৱা বি আহিছে কাপল অফ মান্থছ অল এটা বাচ্চা টু মান্থছ লগা বাচ্চা এটা বি ইনচুলিন ডিপেণ্ডেণ্ট পেচেণ্ট এটা হৈ কিনা চাফাৰিং হৈ আছে কৈ কিনা আমি খান এইটো ৰিচেণ্টলি এইটো লগা আমি খান শুনি কিনে আহিছে আৰু নম্বৰ থ্ৰী দে আছে আমি খান ইণ্ডিয়া মানুহ খান দিলে মাছালা বেছি খায় না এইটো মাছালা ভিতৰতে কি লগা মাছালা আছে কি পৰা বনাইছে আমি খানটো একো নাজানে খালি চেণ্ট ভাল আছে কৈ কিনে সি খায় এইটো লগা ভিতৰতে বি এটা আৰু এইটো এভাৰেষ্ট ফিছ কাৰী মাছালা কৈ কিনে এটা আছে আছে সিঙ্গাপুৰতে ইণ্ডিয়ান পৰা ইম্পৰ্ট কৰি দিয়া লগা চামান খান দো তাইখান পৰা কৈ আছে চব লগা ষ্ট'ৰ পৰা কালেক্ট কৰিবি আৰু এইটোতো হ'লে ৰিটাৰ্ণ কৰিব কৈ কিনা তাহান 18 April এইটো লগা এনাউন্স কৰিছে কৈছে এইটোতো হ'লে সিঙ্গাপুৰ ফুড এজেঞ্চিৰ পৰা কৈ আছে কোনটো ইণ্ডিয়াৰ পৰা তাইখান ইম্পৰ্ট কৰিছিলে এইটো ফিছ মাছালা এইটোতেতো হ'লে বেছি হাই লেভেল পেষ্টিচাইড এথিলিন অক্সাইড হুইচ ইজ নট ফিট ফৰ হিউমেন কনচিউমশ্যন কৈ আছে তো এইটো আৰু ইণ্ডিয়াতে ৰিটাৰ্ণ আহিবলৈ আছে কৈ কিনে খবৰ শুনি আছে তো এইটো খান বেছি এটা চৰম নিচিনা বি আছে না নিজৰ লগা কাউণ্ট্ৰিৰ পৰা মানুহ লগা কাউণ্ট্ৰিতে ইমান নাম উঠাই কিনা না আমি খান বি ইমান মহান লগা কাউণ্ট্ৰিতে এইটো আছে কৈ কিনা ইমান ফুটানিৰ পৰা দিছিলে আৰু বাব চাহা টাইমটোতো ইমান চৰম লাগে না তো এনেকুৱা আছে এইটো বেমাৰ লগা চামানটো কোনোবা খাব না এইটো বেমাৰ লগা গুটিহে আছে কৈ না তাহান জানি লৈছে তো এইটোতে কি লগা বেমাৰ খান আছে কৈছে কৈলেতো না থিউমিয়া লেম্ফোমা ব্ৰেইন কিডনি প্ৰেইজ প্ৰষ্টেট পেংক্ৰিজ লিভাৰ লাং ষ্টমাক এফজিয়েল এণ্ড স্কিন কেঞ্চাৰ এইটো খান আছে কৈ আছে এইটো মানুহটো টেষ্ট কৰি কিনে এইটো মানুহ লগা কাউৰে কি খাইলে কিমান লেভেল খাইলে মানুহে
side effect na hobo. Itu kan do manu kan do sub study kori na kai. Wili bi ami kan do wile ek bar muk mita kori bo kori na ka time de. Ek bar muk mita kori bo karni ka time de ami kan do wile 12 bimars do wile ami kan kai di ase kori na ami kan tadi buje ase. Do aka ase manu kan bal bal advertise di wile bi moe aji apni khan laga samne re bishi emergency aro bishi janibole bhal lagi thaka laga saman bhabona kori na apni khan laga osor de rakhi dishi and next moi aro alag video aro itu nishna related laga ponawole ase so apni khan parishe koisho kole do moi laga channel de subscribe kori bi aro ikhe lokode apni khan lesson bi hiki thakibo koina kha ase. So thank you so much for watching this video. Bye bye.